মিজোরামৰ ৰাজনীতিৰ নতুন মধ্যমণি লালদুমহা। মিজোরামত জেপিএমে ধুমহা আনিছে। দেওবাৰ দিনটোত চাৰিখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ল। মোদী লহৰত তছনছ হৈ পৰিল কংগ্ৰেছ, আৰু বিশেষকৈ মিজোৰামত এতিয়া জেপিএমৰ লহৰত, লাল দুমুহাৰ লহৰত তছনছ হৈ পৰিল এমএনএফ, তছনছ হ'ল কংগ্ৰেছ। হয়, মিজোৰামৰ ৰাজনীতিৰ এতিয়া মধ্যমণি লাল দুমুহা। প্ৰাক্তন আই পি এছ বিষয়া লাল দুমুহা হ'ব মিজোৰামৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী, যাক লৈ এতিয়া মিজোৰামৰ ৰাজনীতিৰ খবৰে বিশ্বজুৰি চৰ্চা লাভ কৰিছে। আৰু এই বিষয়ত আমি কথা পাতিবলৈ মোৰ সৈতে আজি ষ্টুডিঅ'ত আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা। পাৰ্থ, আমি কালিৰে পৰা বিশেষ সম্প্ৰচাৰ নিউজ এইটিনত আগবঢ়াই আছোঁ। কালি চাৰিখন ৰাজ্যৰ ফলাফল ঘোষণা কৰা হ'ল, আজি মিজোৰামৰ ফলাফল ঘোষণা কৰা হ'ল। মিজোৰামৰ ৰাজনীতিয়ে বিশেষ চৰ্চা লাভ কৰিছে এইকাৰণেই যে জেডপিএমে প্ৰথমবাৰৰ বাবে চৰকাৰ গঠন কৰিবলৈ গৈ আছে, তাকো নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰি কাৰো সহায় নোহোৱাকৈ চৰকাৰ গঠন কৰিবলৈ গৈ আছে জেডপিএম। আৰু একমাত্ৰ এয়া সফল হৈছে লাল দুমুহা, মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী লাল দুমুহাৰ বাবে। লাল দুমুহা মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে জয়ন্ত, আপুনি কৈছে আজি গণনাৰ দিন আছিলে। আৰু মিজোৰামত এক প্ৰকাৰ কংগ্ৰেছ বিধ্বস্ত হৈ গ'ল। এম এন এফ, যি এম এন এফে দাবী কৰিছিলে পুনৰ চৰকাৰ গঠন কৰাৰ, এম এন এফক ৰাইজে প্ৰত্যাখ্যান কৰিলে এক প্ৰকাৰ দেখা পোৱা গৈছে। আৰু যিসকল মিজোৰাম গৈছিলে সেইসকলৰ সৈতে আমি কথা বতৰা পাতিছোঁ, তেওঁলোকেও কৈছে মিজোবাসীয়ে সমূহীয়াকৈ মন বনাই লৈছিলে, মন বান্ধি লৈছিলে, এক সমূহীয়া বিবেক কেৰে পৰিচালিত তেওঁলোক হ'বলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিলে। আৰু তেওঁলোকৰ যি ৰাজনৈতিক আচৰণ, সেই ৰাজনৈতিক আচৰণত তেওঁলোকৰ যি সিদ্ধান্ত, সাময়িক সিদ্ধান্ত, সেই সিদ্ধান্ত প্ৰতিফলিত হৈছিল। আৰু সিদ্ধান্তটো কি? সিদ্ধান্তটো হৈছে এইবাৰ জেড পি এমক এটা চান্স দিয়া যাওক, তেওঁলোকক ৰাজ্য পৰিচালনা কৰাৰ দায়িত্ব দিয়া হওক। আৰু অনুৰূপ ধৰণেই সেইধৰণে তেওঁলোকে ভোট দিলে, আৰু যি গণনাৰ দিনটোত সেয়া প্ৰতিফলিত হ'ল। জেড পি এম এটা নতুন দল, 2018 চনত তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল ইণ্ডিপেণ্ডেণ্ট হিচাপে গোটেইকেইজন প্ৰাৰ্থী। 2018 চনৰ নিৰ্বাচনৰ পিছত পিছতহে পঞ্জীয়ন হৈছিলে তেওঁলোকৰ দলটো, গতিকে তুলনামূলকভাৱে নতুন দল। আৰু এই দলটোৱে এইবাৰ মিজোৰামত চৰকাৰ গঠন কৰিব। উল্টা ওলোটা এক পৰিণাম আমাৰ সন্মুখত আমি দেখা পালোঁ। এক্সিট পলে কৈছিলে বিধানসভা হ'ব বা ত্ৰিশংকু বিধানসভা হ'ব, কিন্তু চাৰিখন ৰাজ্যতো কিন্তু নেমিলিলে এক্সিট পল, মিজোৰামতো নেমিলিল, সম্পূৰ্ণ ওলোটা ছবি। চাৰিখন ৰাজ্যৰো আমি বিশ্লেষণ কালি গোটেই দিনটো ৰাতিপুৱা আগবঢ়াইছিলোঁ। দেখা পোৱা গ'ল ভোটাৰসকল তেলেংগানাৰ কথাও ক'ব পাৰি, বা মিজোৰাম পাঁচখন ৰাজ্যতে ভোটাৰসকল যথেষ্ট স্মাৰ্ট। তেওঁলোকে এটা নিৰ্দিষ্ট ৰাজনৈতিক দলক সংখ্যাগৰিষ্ঠতা প্ৰদান কৰি কোনো জটিলতা, ত্ৰিশংকু বিধানসভাৰ কোনো জটিলতা নাৰাখিলে। কংগ্ৰেছেই হওক বা বিজেপিয়ে হওক বা জেড পি এম হওক, এটা নিৰ্দিষ্ট দলক তেওঁলোকে সংখ্যাগরিষ্ঠতা প্ৰদান কৰিলে যাতে তেওঁলোকে চৰকাৰ গণাব পাৰে, এখন সুস্থিৰ চৰকাৰ হয়, কোনো ধৰণৰ অস্থিৰতা নাথাকে, আৰু ৰাজ্যখন উন্নয়নৰ দিশে গতি কৰে। সেয়া ৰাইজৰ কালেক্টিভ চাইকত সেই কথা আছিলে। অৰ্থাৎ কিং মেকাৰৰ ভূমিকাত এবাৰ কোনো অৱতীৰ্ণ নহ'ল এই পাঁচখন ৰাজ্যৰ নিৰ্বাচনী ফল। কিং মেকাৰ হ'লেই বিভিন্ন জটিলতা, হৰ্চ ট্ৰেডিং হ'ব, হোটেল ৰাজনীতি হ'ব, কাৰোবাক লৈ যোৱা হ'ব, বিধায়ক কিনা বেচা হ'ব, এই ধৰণৰ ঘটনাবোৰ হ'ব। গতিকে ৰাইজে কালেক্টিভ এটা চাইক, কালেক্টিভ এটা সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিলে যে এটা নিৰ্দিষ্ট দলকে আমি সংখ্যাগৰিষ্ঠতা প্ৰদান কৰিম, আৰু সেইটোৱে চৰকাৰ চলাব সুস্থিৰভাৱে, কোনো অস্থিৰতা নোহোৱা। যিহেতু মিজোৰামৰ ৰাজনীতিৰ এতিয়া মধ্যভূমিত পৰিণত হৈছে লাল দুমুহা, আমি লাল দুমুহাৰ কথা যদি পাতোঁ, পাঠ অকণমান প্ৰাক্তন আই পি এছ বিষয়া, প্ৰাক্তন কংগ্ৰেছী আছিল, ইন্দিৰা গান্ধীৰ ছিকিউৰিটি অফিচাৰ আছিল, তেনেকুৱা এটা যি দীঘলীয়া পৰিক্ৰমা তেওঁৰ ৰাজনৈতিক পৰিক্ৰমা, আৰু আজি এতিয়া মিজোৰামৰ মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে, সেই পৰিক্ৰমাটো যদি অকণমান আপুনি আমাক কয়। হয়, চাওক, মিজোৰামৰ এক ইতিহাস আছে। মন কৰিব, মিজোৰাম এসময়ত অসমৰ অংশ আছিলে, লুচাই হিলছ, লুচাই পাহাৰ। ভাবিলে আচৰিত লাগে, অসম আৰু সেই লুচাই হিলছ, অসমৰ যেতিয়া লুচাই হিলছ অংশ হৈ আছিলে, অসমীয়াসকল কেতিয়াও লুচাই হিলছৰ লোকসকলৰ সৈতে একাত্ম হ'বই নোৱাৰিলে। আৰু তাৰ কাৰণে অসমীয়া নেতৃত্বক, শ্বিলঙৰ সেই সময়ৰ অসমীয়া নেতৃত্ব বহুতে দোষাৰোপ কৰিব খোজে, কিন্তু ভালেই হ'ল, আজি এখন পূৰ্ণ পৰ্যায়ৰ ৰাজ্য, 100% শিক্ষিত লোক, উন্নয়ন হৈছে। এতিয়া লাল দুমুহাৰ কথালৈ আহোঁ। লাল দুমুহাৰ জন্ম হৈছিল 1949 চনত, 73 বছৰ, 1977 চনত, 70 দশকৰ প্ৰথম ভাগত, প্ৰথমকেইটা বছৰতে, বছৰটো সাউতকৈ মোৰ মনলৈ অহা নাই। তেওঁ ভাৰতীয় পুলিচ সেৱাত যোগদান কৰিছিলে, ইউ পি এছ চিৰ পৰীক্ষা পাছ কৰি, যথেষ্ট জটিল আৰু কঠিন এটা পৰীক্ষা। তাৰপিছত তেওঁৰ প্ৰথম পষ্টিংটো আছিল গোৱাত, তেওঁ আগমুড কেডাৰৰ এজন বিষয়া আছিলে, জি এম ইউ টি কেডাৰৰ।
গোয়া যিহেতু তেতিয়া কেন্দ্রীয় শাসিত অঞ্চল আছিল গোয়াত তেওঁৰ পোষ্টিং আছিল আৰু গোয়াত তেতিয়া এটা ড্ৰাগছ সৰবৰাহকাৰী চক্ৰ যথেষ্ট সক্ৰিয় আছিল হিপিছসকল সক্ৰিয় আছিল সেই সৰবৰাহকাৰী চক্ৰ আৰু হিপিছৰ সম্পূৰ্ণ যি ৰেকেট সেই ৰেকেট উৎখাত কৰি তেওঁ সংবাদ শিৰোনামো দখল কৰিছিল সেই সময়ত আৰু শ্ৰীমতী ইন্দিৰা গান্ধী তেতিয়াৰ প্ৰধানমন্ত্ৰী আছিল ইন্দিৰা গান্ধীৰ দৃষ্টি আকৰ্ষণ কৰিছিল আৰু সেই ঘটনাৰ পিছতে তেওঁ ইন্দিৰা গান্ধীৰ নিৰাপত্তা বিষয়া হোৱাৰ সুযোগ পাইছিলে আৰু ইন্দিৰা গান্ধীৰ ঘনিষ্ঠ হৈ পৰিছিল আৰু ইন্দিৰা গান্ধী ঘনিষ্ঠ হৈ পৰাৰ পিছত তেওঁ দিল্লী আৰক্ষীটো কৰ্মৰত হৈ আছিলে দিল্লী আৰক্ষী যিহেতু তেওঁ আগমুট কেডাৰো আছিলে দিল্লী আৰক্ষীৰ 1982 চনত তেওঁ ডেপুটি কমিশ্যনাৰ অফ পুলিচ আছিলে আৰু 1982 চনত যিখন এছিয়ান গেমছ হৈছিল দ্বিতীয়বাৰৰ কাৰণে দিল্লীত সেই এছিয়ান গেমছৰ অৰ্গেনাইজিং কমিটিৰ সভাপতি আছিল ৰাজীৱ গান্ধী সম্পাদক আছিলে লালদুহোমা আৰু তেওঁৰ নেতৃত্বতে সুচাৰুৰূপে দিল্লীত এছিয়ান গেমছ হৈছিলে লালদুহোমা আছিলে কিৰণ বেদী আছিলে সেইসকল তেতিয়া দিল্লী আৰক্ষীৰ বিষয়া আছিলে কিৰণ বেদী আই পি এছ অফিচাৰ লালদুমহুৱা আই পি এছ অফিচাৰ এতিয়া লালদুমহুৱা বা কিৰণ বেদীৰ আৰু কিৰণ বেদীৰ নেতৃত্বত কোনো এটা কুটাঘাত নোহোৱাকৈ কোনো ঘটনা নোহোৱাকৈ ঘটনা নঘটাকৈ এছিয়ান গেমছ সুচাৰুৰূপে পৰিচালিত হৈছিল তাৰপিছত ইন্দিৰা গান্ধীয়ে যিহেতু তেতিয়া পাঞ্জাৱতো সন্ত্ৰাসবাদ চলি আছিলে ইন্দিৰা গান্ধী উপলব্ধি কৰিলে সন্ত্ৰাসবাদ নিৰ্মূল কৰিবলৈ হ'লে সন্ত্ৰাসবাদৰ সৃষ্টি কৰা এই উগ্ৰপন্থী সংগঠনসমূহৰ সৈতে শান্তি আলোচনা কৰিব লাগিব এম এন এফ তেতিয়া এটা উগ্ৰপন্থী সংগঠন পৃথক এখন মিজো দেশৰ দাবী কৰে স্বতন্ত্ৰ এখন মিজো দেশৰ দাবী কৰি তেওঁলোকে সশস্ত্ৰ সংগ্ৰাম আৰম্ভ কৰিছিল হাতত বন্দুক তুলি লৈছিল সেই সময়ত এম এন এফৰ দুজন নেতা লাল লেংগা আৰু জুৰাম থাংগা লণ্ডনত তেওঁলোকে আশ্ৰয় লৈ আছিল সংগ্ৰাম আৰম্ভ হৈছিল ভাৰতবৰ্ষই সেই সংগ্ৰাম দমন কৰিবলৈ বিভিন্ন পন্থা গ্ৰহণ কৰিছিলে বায়ুসেনাক নিৰ্দেশ দিছিলে ইন্দিৰা গান্ধীয়ে আইজলত যুঁজাৰু বিমানেৰে বোমা বৰ্ষণ কৰিবলৈ গোলাবৰ্ষণ কৰিবলৈ আৰু আইজল হৈছে ভাৰতবৰ্ষৰ ভিতৰৰ একমাত্ৰ স্থান যি স্থানত ভাৰতবৰ্ষৰ বায়ুসেনাই যুঁজাৰু বিমান ব্যৱহাৰ কৰি গোলাবৰ্ষণ কৰিছে ভাৰতবৰ্ষৰ ভিতৰৰ একমাত্ৰ স্থান সেয়া হৈছে ইতিহাসৰ এক পৃষ্ঠা মিজোবাসীয়ে পাহৰিছে মই 86 চনলৈ আহোঁ পুনৰ দায়িত্ব দিলে ইন্দিৰা গান্ধীয়ে 84 চনৰ আগৰ কথা ইন্দিৰা গান্ধীয়ে দায়িত্ব দিলে শান্তি আলোচনাৰ মধ্যস্থতা কৰিবলৈ বিশেষকৈ লাল ডেংগাক লণ্ডনলৈ গৈ তেওঁক পতিয়ন নিয়াবলৈ যাতে তেওঁ ভাৰতবৰ্ষলৈ ঘূৰি আহে আৰু শান্তি আলোচনা আৰম্ভ কৰে তেওঁ গ'ল লালদুমহুৱা লণ্ডনলৈ গ'ল লাল ডেংগাৰ সৈতে কথা বতৰা পাতিলে তেওঁ কনভিন্স কৰিলে লাল ডেংগাক ভাৰতবৰ্ষলৈ লৈ আহিলে ইন্দিৰা গান্ধীৰ সৈতে এখন বৈঠক ফিক্স কৰিলে মিটিং ফিক্স কৰিলে আলোচনাৰ এটা সময় ল'লে আৰু সেই আলোচনাৰ সময়ৰ দিনটো আছিলে 1984 চনৰ 31 অক্টোবৰৰ পিছবেলা লালদুমহুৱাৰ সৈতে লাল ডেংগা এক সফদৰজং ৰোড দিল্লীৰ শ্ৰীমতী ইন্দিৰা গান্ধীৰ ব্ৰিটেইনৰ পৰা লৈ আহিলে দিল্লী আহিলে ৱান চফদৰজং ৰোডৰ যিটো ঘৰ শ্ৰীমতী ইন্দিৰা গান্ধীৰ বাসগৃহ সেই বাসগৃহত লালদুমহুৱাৰ সৈতে লাল ডেংগা যাব 31 অক্টোবৰ 1984 কিন্তু সেইদিনাখন ৰাতিপুৱাই তেওঁৰ যি দেহৰক্ষী সেই দেহৰক্ষী অৰ্থাৎ ইন্দিৰা গান্ধীৰ দেহৰক্ষীয়ে ইন্দিৰা গান্ধীক উপৰ্যুপৰি গুলিয়াই হত্যা কৰিলে তেওঁৰ দেহৰক্ষী শিখ দেহৰক্ষী ইয়াৰ অন্য এক পৃষ্ঠা অন্য এক ইতিহাসৰ অন্য এক পৃষ্ঠা আজি প্ৰাসংগিক নহয় সেই বিশ্লেষণ গতিকে লাল ডেংগাৰ সৈতে ইন্দিৰা গান্ধীৰ বৈঠকখন লালদুমহুৱাৰ নেতৃত্বত বা পৃষ্ঠপোষকতাত অনুষ্ঠিত হ'ব নোৱাৰিলে ইন্দিৰা গান্ধীৰ মৃত্যু হ'ল ৰাজীৱ গান্ধী সক্ৰিয় হ'ল 1984 চনৰ 31 অক্টোবৰত ইন্দিৰা গান্ধীৰ মৃত্যু হ'ল ডিচেম্বৰত ইলেকশ্যন অনুষ্ঠিত হ'ল সেই ইলেকশ্যনটোত ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা লালদুমহুৱাই মিজোৰামৰ একমাত্ৰ লোকসভা সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াই জয়লাভ কৰি এজন সাংসদ সদস্য হ'ল কিন্তু যি শান্তি প্ৰক্ৰিয়া তেওঁ আলোচনা আৰম্ভ কৰিছিল সেই শান্তি প্ৰক্ৰিয়াত ত্বৰান্বিত নোহোৱাক আগ নবঢ়াত বা ভাৰত চৰকাৰে ৰাজীৱ গান্ধীয়ে কোনো ধৰণৰ বিশেষ পদক্ষেপ গ্ৰহণ নকৰাত তেওঁ ক্ষোভিত হৈ সাংসদ ভাৰতীয় জাতীয় কংগ্ৰেছ ত্যাগ কৰিলে কিন্তু 1985 চনত এখন আইন আহিছিলে সেই আইনখন মতে কোনোবা সাংসদ বা বিধায়কে যদি দলৰ সদস্য পদ ত্যাগ কৰে তেওঁ সাংসদৰ পদটো ত্যাগ কৰিব লাগিব পৰিহাৰ কৰিব লাগিব বা জনপ্ৰতিনিধি হৈ থকাৰ তেওঁলোকৰ যি বিধায়ক বা সাংসদ হৈ থকাৰ সাংসদৰ পদটো তেওঁলোকে পৰিহাৰ কৰিব লাগিব দল ত্যাগ কৰা আইন উলংঘা কৰাৰ অভিযোগত তেওঁ সাংসদ পদ খাৰিজ হৈছে 1985 চনত তেওঁ ভাৰতীয় জাতীয় কংগ্ৰেছ ত্যাগ কৰিলে 85 চনত সেই আইনখন আহিছিল গতিকে তেওঁ দল ত্যাগ কৰাৰ কাৰণে সাংসদৰ পদ তেওঁৰ খাৰিজ হ'ল আৰু সাংসদৰ পদ খাৰিজ হোৱা ভাৰতবৰ্ষৰ তেওঁ প্ৰথমগৰাকী এণ্টি ডিফেকশ্যন লৰ অধীনত সাংসদ পদ খাৰিজ হোৱা তেওঁ প্ৰথমগৰাকী শেহতীয়াকৈ যে ৰাহুল গান্ধী হৈছিলে তেওঁ হৈছে ভাৰতবৰ্ষৰ প্ৰথমজন সাংসদ তাৰপিছত 1987 চনত ৰাজীৱ গান্ধীৰ পৃষ্ঠপোষকতাত লাল ডেংগা আৰু জুৰাম থাংগাৰ সৈতে শান্তি চুক্তি স্বাক্ষৰ হ'ল এম এন এফ উগ্ৰপন্থী সংগঠনৰ পৰা ৰূপান্তৰিত হ'ল এটা ৰাজনৈতিক সংগঠনলৈ প্ৰৱেশ ঘটিলে জুৰাম থাংগা আৰু লাল ডেংগাৰ সেই সময়ত তেওঁ
রোগ হয়েছিল রোগত ভুগিছিল গতিকে তার কালক্রমত মৃত্যু হয়েছিল কিন্তু জুরাম থাঙ্গা এক প্রকার কব পারে সংসদীয় গণতন্ত্রত প্রবেশ করলে আর নির্বাচনী গোটেই প্রক্রিয়াটা প্রবেশ করলে আর তারপর কংগ্রেস কেতিয়াবা শাসন লৈ আহে কেতিয়াবা এম এন এফ শাসন লৈ আহে তেনে ধৰণে চলি আছিলে কিন্তু এইজন ব্যক্তি সক্রিয় হৈ আছিলে তেওঁ সামাজিকভাৱে সক্রিয় এটা সক্রিয় নাম মিজোরামৰ ৰাজনীতিত এটা যথেষ্ট সক্রিয় নাম সকলোৰে পৰিচিত এজন ব্যক্তি 2018 চনৰ পৰা তেওঁৰ আত্মপ্ৰকাশ ঘটিলে শক্তিশালী ৰূপত মিজোবাসীক এটা সপোন দেখুৱালে মিজোৰাম মন কৰিব 100% লিটাৰেচি সকলো শিক্ষিত গতিকে শিক্ষিত লোক যিহেতু আছে ইয়াং মিজোসকলক যুৱচামক চাকৰি দিব লাগিব সংস্থাপিত কৰিব লাগিব তেওঁলোকৰ যি সপোন আছে তেওঁলোকৰ আশা আছে প্ৰত্যাশা আছে এছপিৰেশ্যন যিটো আছে সেই এছপিৰেশ্যন ফুলফিল কৰিব লাগিব সেই এছপিৰেশ্যন ফুলফিল কৰাৰ সপোন বা প্ৰতিশ্ৰুতি লালদুহোমাই সফলভাৱে দিব পৰাত সফলভাৱে দিলে বা দিলে সেই মিজোবাসীক আৰু মিজোবাসীয়ে সেইকাৰণে এবাৰ সামূহিকভাৱে সিদ্ধান্ত গ্ৰহণ কৰি এক দায়িত্ব দিয়া হওক অৰ্থাৎ জেপিএমৰ যিটো উত্থান তাত লালদুমহাৰ যিটো ভাৱমূৰ্তি সেই ভাৱমূৰ্তিৰ কাৰণে আজি এইটো উত্থান দেখিবলৈ পোৱা হ'ল আৰু লগতে যুৱ ভোটাৰৰ এই প্ৰভাৱ নিৰ্বাচনত পৰিলক্ষিত হ'ল যুৱ ভোটাৰৰ প্ৰভাৱ পৰিলক্ষিত হ'ল বিশেষকৈ লালদুহোমা এজন এনে এজন ব্যক্তি যি সপোন দেখুৱালে আৰু মই কৈছোঁ কালেক্টিভ কনচাইন্স এটা গঠন হৈছিলে মিজোৰামত যাৰ পৰিপ্ৰেক্ষিতত এই এক ৰাজনৈতিক এই এক নিৰ্বাচনী ফলাফলৰ ছবি আমাৰ হাতত আমাৰ সন্মুখত আজি আহি পৰিছে এতিয়া লক্ষণীয় হ'ব এক জটিল সময়ত লালদুহোমা মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে যিটো সময়ত শৰণাৰ্থীৰ এক সমস্যাই মিজোৰামত দেখা দিছে 60-70,000 শৰণাৰ্থী বৰ্তমান মিজোৰামত মণিপুৰৰ পৰা পলায়ন কৰিছিল ম্যানমাৰৰ পৰা পলায়ন কৰা লোকসকল মণিপুৰৰ পৰা পলায়ন কৰা কুকিসকল প্ৰায় 60,000 ম্যানমাৰৰ পৰা পলায়ন কৰা অবৈধভাৱে মিজোৰামত প্ৰৱেশ কৰা লোক আছে কিন্তু অসমত সেই ধৰণে অবৈধভাৱে প্ৰৱেশ কৰা লোকক অসমবাসীয়ে গ্ৰহণ নকৰে স্বীকাৰ নকৰে কিন্তু মিজোৰামত সেইসকল লোকক স্বীকাৰ কৰা হৈছে কাৰণ একেটা থালৰে লোক একেটা নৃগোষ্ঠীয় থালৰে লোক যিসকল লোকে মিজোৰাম পলায়ন কৰিছে মিজোবাসীভাৱে ম্যানমাৰৰ পৰা পলায়ন কৰা লোকসকল তেওঁলোকৰ পৰিয়ালৰ এটা অংশ গতিকে তেওঁলোকক সফলতাৰে সংস্থাপন দিয়াটো মিজোৰাম চৰকাৰৰ এক দায়িত্ব বুলি ভবা হয় লালদুমহাই যিহেতু সেয়া ভাৰতীয় আইনৰ পৰিপন্থী লালদুমহাই সেই গোটেই শৰণাৰ্থীৰ সমস্যাটো কেনেদৰে আগবঢ়াই লৈ যায় মিজোবাসীক মনোকষ্ট নিদিয়াকৈ মিজোবাসীক ক্ষোভিত নকৰাকৈ কেনেকৈ লৈ যায় এই এক সমস্যা বিভিন্ন সময়ত বিশ্লেষণ কৰি থকা হৈছে প্ৰথম কথা এইজন ব্যক্তিৰ আত্মপ্ৰকাশ যথেষ্ট অভিজ্ঞ আৰু মন কৰিব অসমৰ মিজোৰামৰ সীমা সংঘাত আছে যিহেতু এইজন লালদুমহা দীৰ্ঘদিন ধৰি তেওঁ এজন আৰক্ষী বিষয়া আছিল হোম মিনিষ্ট্ৰীটো তেওঁ কৰ্মৰত হৈ আছিলে গতিকে তেওঁ গোটেই কথাবোৰৰ বিষয়ে অৱগত গতিকে অসমৰ লোকসকলে ভাবিছে এওঁৰ নেতৃত্বত যি সেই সীমা সমস্যা সেই সীমা সমস্যাৰ সফলতাৰে সমাধান হ'ব কোনো ধৰণৰ সীমা সমস্যা ভাৰত আৰু অসম আৰু মিজোৰামৰ সীমান্তবাসী কামনা কৰিছে আৰু সমান্তৰালকৈ মিজোৰাম এখন অতি বিচিত্ৰ বৰ্ণিল আৰু এখন সাংস্কৃতিকভাৱে আগবঢ়া বা এক সমৃদ্ধ এখন ৰাজ্য মিজোবাসীয়ে নিজৰ যি পৰিচয় মিজু হোৱাৰ যি গৌৰৱ সেই গৌৰৱকো কঢ়িয়াই ফুৰে সৰ্বদা নিজৰ লগত আৰু সমান্তৰালকৈ যিহেতু এখন সৰু ৰাজ্য পাহাৰীয়া ৰাজ্য পিছপৰা এতিয়া লালদুমহাৰ নেতৃত্বত হয়তো সেই দিশটো কিছু অৰ্থনৈতিকভাৱে বা ফাইনেন্সিয়েল যি চিটুৱেশ্যন সেই চিটুৱেশ্যনটো খুব ভাল নহয় কিন্তু ভাৰত চৰকাৰৰ সৈতে তেওঁলোকে তাল মিলাই থাকিব লাগিব ভাৰত চৰকাৰক বিৰোধিত কৰাৰ অৱকাশ কিন্তু মিজোৰামৰ নিচিনা সৰু ৰাজ্য এখনৰ নাই গতিকে এন ডি এৰ অংশীদাৰ চাগৈ তেওঁলোক হ'ব ৰাজ্যখনৰ উন্নয়নৰ স্বাৰ্থত কিন্তু এন ডি এৰ অংশীদাৰ হোৱাৰ লগতে যিবোৰ বিষয় কাৰ্যকৰী কৰিলে মিজোবাসীয়ে বেয়া পায় মিজোবাসীয়ে গ্ৰহণ নকৰে বা যিবোৰ বিষয় বা যিবোৰ পদক্ষেপ ভাৰত চৰকাৰৰ পদক্ষেপে মিজোবাসীক আঘাত দিয়ে সেই পদক্ষেপবোৰক কিন্তু বিৰোধিতা কৰা কুণ্ঠাবোধ লালদুহোমাই নকৰিব আৰু জুৰাম থাঙ্গাই কিন্তু কৰা নাছিল গতিকে তেওঁলোকৰ যি পৰিচয় ৰাজনীতি যি পৰিচয় মিজু হিচাপে যি গৌৰৱ কৰে তেওঁলোকে সেই গৌৰৱ সৰ্বদা তেওঁলোকে কঢ়িয়াই ফুৰে আৰু সমান্তৰালকৈ যিহেতু কূটনৈতিকভাৱে তেওঁলোক যথেষ্ট আগবঢ়া ভাৰত চৰকাৰৰ সৈতে সম্বন্ধ ৰাখিব যাতে যি সাহায্য এখন সৰু ৰাজ্য ট্ৰাইবেল ৰাজ্য হিচাপে তেওঁলোকে পাব লাগে অৰ্থনৈতিক সাহায্য সেই দিল্লীৰ পৰা পাই থাকক আৰু মিজোবাসীৰ উন্নয়ন হওক আৰু সমান্তৰালকৈ মিজো যি ইয়াং মিজো যুৱচামৰ যি এছপিৰেশ্যন সপোন প্ৰত্যাশা আশা সেয়াও যাতে পূৰণ কৰক
সেই মিজোবাসী আজি তারিখত বিচারিব আর সেই কারণে এজন ব্যক্তিক মিজোরাম চলোৱাৰ দায়িত্ব নতুন কৈ দিয়া হৈছে সোৱা যাও কেনে কৈছে এনডিএ বা বিজেপির সমর্থনৰ কথা কৈছে কারণ নির্বাচনৰ পূৰ্বে তেনেকুৱা ধৰণৰ এটা চৰ্চা চলিছিল বুবু বাবা হৈছিলে যে বিজেপির কোটে গোপন মিত্রতা জেপিএম আছে নেকি তেনেকুৱা এটা চৰ্চা চলিছিল কিন্তু যি নহওক এটা নিৰংকুশ সংখ্যাগরিষ্ঠতাৰে সরকার গঠন করব ইতিমধ্যে লালদুমহায়ো উল্লেখ কৰিছে যে বিজেপির সমর্থন তেওঁলোকে লব সরকার তেনেদরে চলাব কারো সহায় নোলাক কিন্তু তথাপি আপনি কোৱাৰ দৰে এন ডি এৰ সমৰ্থন লাগিব অৰ্থনৈতিকভাৱে আগুৱাই যাবৰ বাবে সেইখিনি কথা ইতিমধ্যে চৰ্চিত হৈছে কিন্তু তাৰ লগতে পাৰ্থ দুটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আইজল ইষ্টত তেওঁ পৰাজিত হৈছে পৰাজিত হোৱাৰ দিশে আগবাঢ়িছে বা চূড়ান্ত খবৰ এতিয়া যিহেতু গণনা চলি আছে এই ভিডিঅ'টো আপলোড হোৱালৈকে চাগে চূড়ান্ত খবৰটো আহি পাই যাবহি দুটা সমষ্টিত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু দুটা সমষ্টিত যিহেতু প্ৰতিদ্বন্দ্বিতা কৰিছিল মোৰ বোধেৰে মন কৰিব 8 লাখহে ভোটাৰ্ছ এখন অতি সৰু ৰাজ্য ভাৰতবৰ্ষৰ চাগে অন্যতম এখন ক্ষুদ্ৰ ৰাজ্য এই ৰাজ্যখনত 8 লাখ ভোটাৰ্ছ আছিলে 40টা সমষ্টি 8 লাখক যদি 40ৰে হৰণ কৰে আপুনি 20,000 গতিকে প্ৰতিটো সমষ্টিত সৰ্বাধিক 20,000 ভোটাৰ্ছ গতিকে তেনে ক্ষেত্ৰত যি মাৰ্জিন উইন মাৰ্জিন উইনিঙৰ জয়ী হোৱাৰ মাৰ্জিন সেই মাৰ্জিন বহুত কম থাকে 500,000 এই ধৰণৰ মাৰ্জিন থাকে কাৰণ সৰ্বমুঠ এটা সমষ্টিত ভোটাৰৰ সংখ্যাই কম তেনে ক্ষেত্ৰত তেওঁ চাগে উপলব্ধি কৰিছিল যথেষ্ট দক্ষ এজন ব্যক্তি তেওঁ চাগে উপলব্ধি কৰিছিলে বা তেওঁৰ গাট ফিলিং এটা আছিলে যে তেওঁ দুটা সমষ্টিত অৱতীৰ্ণ হোৱাটো ভাল প্ৰতিদ্বন্দ্বিতা কৰাটো ভাল আৰু এটা সমষ্টিত পৰাজিত হ'লেও যিহেতু এটা সমষ্টিত তেওঁ জয়লাভ কৰিছে চাৰ্চিপত তেওঁ বিপুল ভোটেৰে জয়লাভ কৰিছে গতিকে কোনো ধৰণৰ প্ৰভাৱ নপৰিব সেই সমষ্টিটোত যদিও তেওঁ পৰাজিত হয় কোনো ধৰণৰ প্ৰভাৱ নকৰিব দুটা সমষ্টিত জয়লাভ কৰা হয় এটা সমষ্টিত তেওঁ ত্যাগ কৰিব লাগিলে হয় আকৌ সেই সমষ্টিটো বাই ইলেকশ্যন অনুষ্ঠিত কৰিব লাগিলে হয় যিহেতু পৰাজিত হ'ল বাই ইলেকশ্যন অনুষ্ঠিত কৰাৰ উপ নিৰ্বাচন অনুষ্ঠিত কৰাৰ অৱকাশ নাই আৰু কালিলৈ তেওঁ ইতিমধ্যে স্পষ্ট কৰিছে এই নাই কালিলৈ তেওঁ ৰাজ্যপালৰ ওচৰলৈ যাব সমৰ্থন পত্ৰ লৈ বিধায়কসকলৰ আৰু সেই পত্ৰ ৰাজ্যপালক দিব আৰু চৰকাৰ গঠন কৰাৰ দাবী উত্থাপন কৰিব আৰু অতি কম দিনৰ ভিতৰতে শপত গ্ৰহণ হ'ব আৰু তেওঁ মিজোৰামৰ নতুন মুখ্যমন্ত্ৰী হ'ব আজিৰ দিনটো কিন্তু ডাঙৰ খবৰ এজন ব্যক্তিয়ে কালিলৈ ভাৰতৰ আগশাৰীৰ সংবাদ পত্ৰসমূহৰ প্ৰতিখন সংবাদ পত্ৰৰ প্ৰথম পৃষ্ঠাৰ শিৰোনাম দখল কৰাটো নিৰ্ঘাত কাৰণ তেওঁৰ বৰ্ণিল পৰিক্ৰমা বৰ্ণিলে কেৰিয়াৰ সেইধৰণে আহি তেওঁ আজি এই স্থানত উপস্থিত হৈছেহি আৰু মন কৰিব তেওঁ দৰিদ্ৰ ঘৰৰ সন্তান তেওঁ পঢ়া চাকৰি কৰি পঢ়া শুনা কৰি আছিলে প্ৰথম পৰ্যায়ত তেওঁ মুখ্যমন্ত্ৰী কাৰ্যালয়ত চাকৰি কৰিছিলে আৰু সেই সময়তে ইভিনিং কলেজত তেওঁ শিক্ষা আগবঢ়াই লৈ গৈছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা তেওঁ গ্ৰেজুৱেট তেনে এজন ব্যক্তিয়ে ইউ পি এছ চিৰ নিচিনা এটা পৰীক্ষা অৱতীৰ্ণ হৈ সেই পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈ আই পি এছ হৈ আই পি এছ হিচাপে সফল হৈ তাৰপিছত মিজো যি সমস্যা সেই সমস্যা সমাধানৰ দিশত কণ্ট্ৰিবিউট কৰি মিজো চুক্তি স্বাক্ষৰ কৰাত এক অৱদান আগবঢ়ায় তাৰপিছত মিজো সমাজ জীৱনত এজন পৰিচিত ব্যক্তি হিচাপে আত্মপ্ৰকাশ কৰি আজি মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে এক বৰ্ণিল পৰিক্ৰমা তেওঁৰ জীৱনৰ ইয়াৰ পিছত তেওঁৰ এক অগ্নি পৰীক্ষা মুখ্যমন্ত্ৰী হিচাপে ইয়াৰ পিছৰ চোৱা তেওঁ কেনেকৈ লৈ যায় সেয়া লক্ষণীয় হ'ব আৰু এই বৰ্ণিল পৰিক্ৰমা সামৰিয়েই আজি মিজোৰামৰ ৰাজনীতিৰ মধ্যমণিত পৰিণত হৈছে লালদুমহা গতিকে তেওঁৰ নেতৃত্বত মিজোৰামবাসীয়ে এক নতুন দিগন্তৰ মুখ দেখিবলৈ পাব এই আশাই এই মুহূৰ্তত কৰা হৈছে লক্ষণীয় হ'ব এই আশা মিজোৰামবাসীৰ এই আশা কেনেদৰে তেওঁ পূৰণ কৰে ধন্যবাদ জনাইছোঁ ধন্যবাদ